নমস্কাৰ বন্ধুসকল, কি খবৰ? বহুতে সুধি আছিলে যে আমাৰ সকলো মৰমৰ নীল আকাশ দা ভাগৰ কেতিয়া বিহুৱান আহিব। মই আপোনালোকক কমেণ্ট কিছুমান দেখাই দিছোঁ, এই কমেণ্ট কিছুমান আপোনালোকে চাওক। এইবিলাকত বহুতে দিছে যে কেতিয়াকৈ আহিব নীল আকাশ দাৰ ভাগৰ বিহুৱান। তো আজি আপোনালোকক জনাম কেতিয়াকৈ আহিব নীল আকাশ দাৰ ভাগৰ বিহুৱান, সকলোখিনি জনাম। চাই থাকক ভিডিঅ'টো শেষলৈকে। তো বন্ধুসকল, আপোনালোকক জনাই দিব বিচাৰিছোঁ যে আমাৰ সকলো মৰমৰ নীল আকাশ দা ভাগৰ আহি আছে বিহুৱান। অকল নীল আকাশ দা ভাগৰ এই গীতটি বিষয়ে বহুতে কমেণ্ট কৰি জনাইছিলে, আপোনালোকক নিশ্চয় কমেণ্টসমূহ দেখালোঁ কেতিয়াকৈ আহিব। তো বন্ধুসকল, আমি জানিব পৰা মতে মাঘ বিহু আগে আগে আপোনালোকে শুনিবলৈ পাব বিহুৱান 2022 চনৰ গীতটি। য়েছ বন্ধুসকল, আমি জানিব পৰা মতে নীল আকাশ দাৰ পৰা জানিব পৰা মতে মাঘ বিহু আগে আগে আপোনালোকে শুনিবলৈ পাব এই বিহুৱানৰ গীতটি। তো বন্ধুসকল, এই গীতটিৰ আপোনালোকে যিমান কমেণ্ট কৰি আছিলে, এই ভিডিঅ'টো চালে আপোনালোকে গম পাই যাব কেতিয়াকৈ ৰিলিজ দিব। আৰু আপোনালোকক আৰু এটা ভাল খবৰ জনাই দিওঁ যে আমাৰ সকলো মৰমৰ দীপশিখা বৰাৰ ভাগৰ এটি নতুন গীত ৰিলিজ দিছিলে, আৰু সেই গীতটি ভিডিঅ' আহি আছে আপোনালোকৰ মাজলৈ। ভিডিঅ'টি কেতিয়াকৈ ৰিলিজ হ'ব সকলো কথা জনাম। তাৰ আগতে আজি আমাৰ হাতত অলপ শ্বুটিঙৰ দৃশ্য আছে, দৃশ্যসমূহ চাই লওঁ, তাৰপিছত কথা পাতি আছোঁ। আহক, কেতিয়াকৈ ৰিলিজ হ'ব, কম কি নকম এই গীতটিৰ ভিডিঅ'। দীপশিখা বৰাৰ ভিডিঅ'টিত আপোনালোকে দেখা পাব মন্তুমণি দাক, লগতে চুমি বৰা আৰু দীপশিখা বৰা আৰু সুব্ৰতক আপোনালোকে এই ভিডিঅ'টিত দেখা পাব। ভিডিঅ'টি কেতিয়াকৈ ৰিলিজ দিব আপোনালোকক জনাই দিওঁ যে 6 জানুৱাৰী। আপোনালোকে কম কি নকম ভিডিঅ'টি দেখা পাব। অতি সুন্দৰ ভিডিঅ'টি লৈ আহি আছে আপোনালোকৰ মাজলৈ। গীতটি অলৰেডি বহুত ফেমাছ হৈছে, গীতটি মজা লাগিছে শুনি। আপোনালোকে হয়তো নিশ্চয় গীতটি শুনিছে, খুব এটি সুন্দৰ গীত। গীতটিত মিউজিক দিছে আমাৰ সকলো মৰমৰ ৰেক্স বড়ো, হয় বন্ধুসকল, ৰেক্স বড়ো মিউজিক দিছে, মিউজিকটো কামাল হৈছে। তো বন্ধুসকল, অপেক্ষা কৰক, মাথোঁ আৰু কেইদিনমানৰ পাছত আপোনালোকৰ মাজলৈ কম কি নকম ভিডিঅ'টি আহি আছে আপোনালোকৰ মাজলৈ। আৰু আপোনালোকক জনাই দিওঁ যে নীল আকাশ দাৰ মাঘ বিহু আগে আগে আপোনালোকে শুনিবলৈ পাব। বন্ধুসকল, আপোনালোকে নাচিবলৈ সাজু হৈ থাকক। ইয়েছ বন্ধুসকল, মাঘ বিহু নাচিবলৈ আপোনালোকে সাজু হৈ থাকক, কাৰণ আহি আছে আমাৰ সকলো মৰমৰ নীল আকাশ দা ভাগৰ বিহুৱান গীত। বিহু গীত বুলি ক'লে আমাৰ নীল আকাশ দা ভাগৰ গীত প্ৰতিটো গীতেই হিট হয়। তো বন্ধুসকল, আজি ভিডিঅ'টো ইমানেই, আৰু নেক্সট ভিডিঅ' লগ পাই আছোঁ। বাই বাই টাটা, জয় হিন্দ এণ্ড জয় আই অসম।